নিলুৱা সম্পদ নেকি মিয়া জনগোষ্ঠী, তেওঁ কোন মিয়াক চৰ্ত দিবলে? মিয়াই চৰ্ত দিব হিমন্ত বিশ্ব শৰ্মাক যে যদি অসমত থাকিবলৈ হয়, যদি ৰাজনীতিত থাকিবলৈ হয়, তেনেহ'লে সাম্প্ৰদায়িকতা বন্ধ কৰক। এয়া মিয়াৰ হৈ মই চৰ্ত দিছো। মিয়াক চৰ্ত দিবলৈ তেওঁৰ কোনো অধিকাৰ নাই। কোন হয় তেওঁ? কিনি লোৱা সম্পদ নেকি মিয়া জনগোষ্ঠী, তেওঁ কোন মিয়াক চৰ্ত দিবলে? মিয়াই চৰ্ত দিব হিমন্ত বিশ্ব শৰ্মাক যে যদি অসমত থাকিবলৈ হয়, যদি ৰাজনীতিত থাকিবলৈ হয়, তেনেহ'লে সাম্প্ৰদায়িকতা বন্ধ কৰক। এয়া মিয়াৰ হৈ মই চৰ্ত দিছো। মিয়াক চৰ্ত দিবলৈ তেওঁৰ কোনো অধিকাৰ নাই। কোন হয় তেওঁ? কিনি লোৱা সম্পদ নেকি মিয়া জনগোষ্ঠী, তেওঁ কোন মিয়াক চৰ্ত দিবলে? মিয়াই চৰ্ত দিব হিমন্ত বিশ্ব শৰ্মাক যে যদি অসমত থাকিবলৈ হয়, যদি ৰাজনীতিত থাকিবলৈ হয়, তেনেহ'লে সাম্প্ৰদায়িকতা বন্ধ কৰক। এয়া মিয়াৰ হৈ মই চৰ্ত দিছো। মিয়াক চৰ্ত দিবলৈ তেওঁৰ কোনো অধিকাৰ নাই। কোন হয় তেওঁ? কিনি লোৱা সম্পদ নেকি মিয়া জনগোষ্ঠী, তেওঁ কোন মিয়াক চৰ্ত দিবলে? মিয়াই চৰ্ত দিব হিমন্ত বিশ্ব শৰ্মাক যে যদি অসমত থাকিবলৈ হয়, যদি ৰাজনীতিত থাকিবলৈ হয়, তেনেহ'লে সাম্প্ৰদায়িকতা বন্ধ কৰক। এয়া মিয়াৰ হৈ মই চৰ্ত দিছো। মিয়াক চৰ্ত দিবলৈ তেওঁৰ কোনো অধিকাৰ নাই। কোন হয় তেওঁ? কিনি লোৱা সম্পদ নেকি মিয়া জনগোষ্ঠী, তেওঁ কোন মিয়াক চৰ্ত দিবলে? মিয়াই চৰ্ত দিব হিমন্ত বিশ্ব শৰ্মাক যে যদি অসমত থাকিবলৈ হয়, যদি ৰাজনীতিত থাকিবলৈ হয়, তেনেহ'লে সাম্প্ৰদায়িকতা বন্ধ কৰক। এয়া মিয়াৰ হৈ মই চৰ্ত দিছো। মিয়াক চৰ্ত দিবলৈ তেওঁৰ কোনো অধিকাৰ নাই। কোন হয় তেওঁ? কিনি লোৱা সম্পদ নেকি মিয়া জনগোষ্ঠী, তেওঁ কোন মিয়াক চৰ্ত দিবলে? মিয়াই চৰ্ত দিব হিমন্ত বিশ্ব শৰ্মাক যে যদি অসমত থাকিবলৈ হয়, যদি ৰাজনীতিত থাকিবলৈ হয়, তেনেহ'লে সাম্প্ৰদায়িকতা বন্ধ কৰক। এয়া মিয়াৰ হৈ মই চৰ্ত দিছো। মিয়াক চৰ্ত দিবলৈ তেওঁৰ কোনো অধিকাৰ নাই। কোন হয় তেওঁ? কিনি লোৱা সম্পদ নেকি মিয়া জনগোষ্ঠী, তেওঁ কোন মিয়াক চৰ্ত দিবলে? মিয়াই চৰ্ত দিব হিমন্ত বিশ্ব শৰ্মাক যে যদি অসমত থাকিবলৈ হয়, যদি ৰাজনীতিত থাকিবলৈ হয়, তেনেহ'লে সাম্প্ৰদায়িকতা বন্ধ কৰক। এয়া মিয়াৰ হৈ মই চৰ্ত দিছো। মিয়াক চৰ্ত দিবলৈ তেওঁৰ কোনো অধিকাৰ নাই। কোন হয় তেওঁ? কিনি লোৱা সম্পদ নেকি মিয়া জনগোষ্ঠী, তেওঁ কোন মিয়াক চৰ্ত দিবলে? মিয়াই চৰ্ত দিব হিমন্ত বিশ্ব শৰ্মাক যে যদি অসমত থাকিবলৈ হয়, যদি ৰাজনীতিত থাকিবলৈ হয়, তেনেহ'লে সাম্প্ৰদায়িকতা বন্ধ কৰক। এয়া মিয়াৰ হৈ মই চৰ্ত দিছো। মিয়াক চৰ্ত দিবলৈ তেওঁৰ কোনো অধিকাৰ নাই। কোন হয় তেওঁ? কিনি লোৱা সম্পদ নেকি মিয়া জনগোষ্ঠী, তেওঁ কোন মিয়াক চৰ্ত দিবলে? মিয়াই চৰ্ত দিব হিমন্ত বিশ্ব শৰ্মাক যে যদি অসমত থাকিবলৈ হয়, যদি ৰাজনীতিত থাকিবলৈ হয়, তেনেহ'লে সাম্প্ৰদায়িকতা বন্ধ কৰক। এয়া মিয়াৰ হৈ মই চৰ্ত দিছো। মিয়াক চৰ্ত দিবলৈ তেওঁৰ কোনো অধিকাৰ নাই। কোন হয় তেওঁ? কিনি লোৱা সম্পদ নেকি মিয়া জনগোষ্ঠী, তেওঁ কোন মিয়াক চৰ্ত দিবলে? মিয়াই চৰ্ত দিব হিমন্ত বিশ্ব শৰ্মাক যে যদি অসমত থাকিবলৈ হয়, যদি ৰাজনীতিত থাকিবলৈ হয়, তেনেহ'লে সাম্প্ৰদায়িকতা বন্ধ কৰক। এয়া মিয়াৰ হৈ মই চৰ্ত দিছো। মিয়াক চৰ্ত দিবলৈ তেওঁৰ কোনো অধিকাৰ নাই। কোন হয় তেওঁ?